নমস্কাৰ, মই অতুল ভূঞা, আপোনালোকে চাই আছে চৰ্চা। চৰ্চাত আজি স্পৰ্শকাতৰ বিষয়টোৰ ওপৰত আমি বিতংভাৱে চৰ্চা কৰিবলৈ চেষ্টা চলাম। আপুনি চাই আছে এডিটৰ ইন চিফ অতুল ভূঞাৰ সৈতে চৰ্চা। যোগী আদিত্যনাথৰ তথাকথিত ফেচবুক পোষ্টক কেন্দ্ৰ কৰি ৰাজ্যজুৰি এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে। লক্ষী ওৰাঙৰ এখন পুৰণি ফটো পশ্চিমবংগৰ আলোকচিত্ৰ বুলি ফেচবুকত এটা পোষ্ট আপলোড হৈছিল। ইয়াক কেন্দ্ৰ কৰিয়েই ৰাজ্যজুৰি প্ৰতিবাদৰ সৃষ্টি হৈছিল। আজি আমি আলোচনা কৰিম ফেক একাউণ্ট বিতৰ্ক। যোৱা 24 ঘণ্টা ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত যোগী আদিত্যনাথৰ এক পোষ্টক কেন্দ্ৰ কৰি যথেষ্ট বিতৰ্কৰ সৃষ্টি হ'ল। কোৱা হৈছে যে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে ফেচবুকৰ পেজত এখন ফটো আপলোড কৰিছিল, যিখন ফটোত আচলতে কোৱা হৈছিলে পশ্চিমবংগত মমতা বেনাৰ্জীৰ নেতৃত্বাধীন চৰকাৰখনে হিন্দুৰ ওপৰত এনেধৰণৰ অত্যাচাৰ চলাইছে সেইবুলি এগৰাকী যুৱতীক মাৰপিট কৰি এখন আলোকচিত্ৰ সম্প্ৰচাৰ কৰিছিল। আৰু প্ৰকৃততে অসমবাসীয়ে আলোকচিত্ৰখন ভালকৈ জানে। কংগ্ৰেছ চৰকাৰ আমোলতে বেলতলাত লক্ষী ওৰাঙৰ ওপৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল, স্থানীয় লোকে আক্ৰমণ কৰিছিল আৰু সেই আলোকচিত্ৰখনক তেওঁলোকে ক'ব বিচাৰিলে যে এয়া প্ৰকৃততে পশ্চিমবংগৰ ঘটনা আৰু সমগ্ৰ ঘটনাৰ সৈতে যোগী আদিত্যনাথৰ নামটো জড়িত কৰি দিয়া হ'ল। কিন্তু প্ৰশ্ন হৈছে যে যোগী আদিত্যনাথৰ সেয়া ফেক একাউণ্ট আছিল নেকি? আমাৰ হাতত পোৱা তথ্য অনুসৰি প্ৰকৃততে সেইটো আছিল যোগী আদিত্যনাথৰ ভুৱা একাউণ্ট। কিন্তু তাক কোনো পৰীক্ষা নকৰাকৈ সেই একাউণ্টটোৰ ওপৰত এক বিতৰ্কৰ সূচনা হ'ল। ফেক একাউণ্টক লৈ পেলাই এই বিতৰ্কৰ সূচনা কিয় হ'ল? আমি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ যোগী আদিত্যনাথৰ নামত যিটো ফেক একাউণ্ট ওলাইছিল। মই কৈছোঁ যে এইটো ফেক একাউণ্ট বুলি ইতিমধ্যে গম পোৱা যায়। সেই একাউণ্টটোত কি দেখুৱা দিছিল সেই প্ৰথমতে আমি দেখুৱাব বিচাৰিছোঁ। সেই একাউণ্টটোত দেখুৱাইছিল লক্ষী ওৰাণৰ এখন আলোকচিত্ৰ আৰু পৰৱৰ্তী সময়ত অসমৰ বিজেপিৰ ৰেছপনচিবল সাংসদ, দায়িত্বশীল সাংসদ আৰ পি শৰ্মাই সেই তাক শ্বেয়াৰ কৰিছিল। আৰ পি শৰ্মাই যোগী আদিত্যনাথৰ সেই একাউণ্টটো, ভুৱা একাউণ্টটোকে সত্য একাউণ্ট বুলি ভাবি তাক শ্বেয়াৰ কৰিছিল আৰু লগে লগে আনকি অসমৰ এখন দৈনিক কাকতত প্ৰথম পৃষ্ঠাত এই বাতৰিটো সম্প্ৰচাৰ হৈছিল। স্বাভাৱিকতে এখন দৈনিক পেপাৰ, এখন দায়িত্বশীল কাকতত প্ৰথম পৃষ্ঠাত এই বাতৰি প্ৰকাশ পোৱাৰ লগে লগে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। সাংসদ আৰ পি শৰ্মাই এইদৰে শ্বেয়াৰ কৰিছিল এই ফটোখনক যে তেওঁ যোগী আদিত্যনাথৰ ফটো বুলি ভাবিছিল আৰু কালি বিভিন্ন ৰাজনৈতিক দলৰ ফালৰ পৰাও এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছিল। কিন্তু দৰ্শকসকলক জ্ঞাতাৰ্থে জনাওঁ যে ফেচবুকত এইদৰে কোনো এখন ৰাজ্যৰ মুখ্যমন্ত্ৰী বা দেশৰ বিভিন্ন আগশাৰীৰ চেলিব্ৰিটিৰ যিবোৰ একাউণ্টছ থাকে তাত ভেৰিফাইড একাউণ্ট বুলি কোৱা হয়। ভেৰিফাইড একাউণ্টত সদায় নামটোৰ কিনাৰত নীলা টিক, এটা ৰাইট চিন টিক মৰা থাকে, যিটো টিক মৰাৰ চিন যোগী আদিত্যনাথৰ এই ভুৱা একাউণ্টটোত নাছিল। গতিকে স্বাভাৱিকত দৃষ্টিত যি ফেচবুক বা যি চাইবাৰ ক্ৰাইমৰ সৈতে যিসকল জড়িত বা চাইবাৰ ক্ৰাইমৰ বিশেষজ্ঞসকলে স্পষ্টভাৱে ক'ব পাৰিছিল যে এইটো ফেক একাউণ্ট। কিন্তু ফেক একাউণ্টটোক লৈ যথেষ্ট বিতৰ্কৰ এইবাবেই সৃষ্টি হ'ল যে ছ'চিয়েল নেটৱৰ্কিং ছাইটত প্ৰচাৰ হোৱাৰ বাবে নহয়, বৰঞ্চ এই যোগী আদিত্যনাথৰ টেলিভিশ্যন স্ক্ৰীণত যি দেখিছে এইটো ভুৱা একাউণ্টৰ ফটো। তাত যোগী আদিত্যনাথৰ ফটো আছে, তাত প্ৰধানমন্ত্ৰীৰ ফটো আছে, কিন্তু এখন অসমৰ দায়িত্বশীল কাকতে গুৰুত্ব সহকাৰে বাতৰিটো প্ৰচাৰ কৰাৰ পিছত স্বাভাৱিকতেই যথেষ্ট হুৱেলাৰ সৃষ্টি হয়। আজি যিখন দেখা গৈছে, আজি যোগী আদিত্যনাথৰ ভুৱা একাউণ্টটোত আজিও দেশৰ ৰাষ্ট্ৰপতি পদপ্ৰাৰ্থীগৰাকীৰ আলোকচিত্ৰ দিও আপলোড কৰা হৈছে, যে এনেকুৱা ধাৰণা কৰা হৈছে যে এইখন দেখিছে, এইখন আজিৰ দিনটোৰ ৰাষ্ট্ৰপতি পদপ্ৰাৰ্থীৰ আলোকচিত্ৰ আৰু প্ৰধানমন্ত্ৰীৰ সৈতে যোগী আদিত্য। গতিকে এই পেজটো দেখিলে কোনো বিশ্বাস কৰিব নোৱাৰে যিহেতু এইটো ভুৱা পেজ, কিন্তু প্ৰকৃততে এটা ভুৱা পেজ আছিল। যি কি নহওক, এই ঘটনাক কৈ আৰ পি শৰ্মাই এই ভুৱা পেজটোক বিশ্বাসযোগ্যতা আনি দিছিল, তেওঁ শ্বেয়াৰ কৰিছিল। গতিকে আৰ পি শৰ্মাৰ দৰে ব্যক্তিয়ে শ্বেয়াৰ কৰাৰ লগে লগে সকলোৱে বিশ্বাস কৰিছিল এইটো সঁচাকৈ যোগী আদিত্যনাথৰ পৃষ্ঠা নেকি। ইয়াৰ লগে লগে অসমৰ পৰা প্ৰকাশিত এখন দৈনিক কাকতত এই বাতৰিটো প্ৰকাশ পোৱাৰ লগে লগে সকলোৱে এক বিশ্বাস কৰিছিল। যি কি নহওক, ইয়াক লৈ তিনিজন ব্যক্তি, লক্ষী ওৰাং, দুৰ্গাদাস বড়ো আৰু অখিল গগৈ, ভিন্ন ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। তেওঁলোকৰ প্ৰতিক্ৰিয়া প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ। যোগী আদিত্যনাথৰ ওপৰত মই কেছ মানে দিছোঁ আৰু মানে আৰ পি শৰ্মাই যিটো মানে শ্বেয়াৰ কৰিছে তাৰ বিৰুদ্ধে মই কেছ আজি দিছোঁ। আৰু যিহেতু মই এইটো ক'ব বিচাৰোঁ, আজি বিজেপি চৰকাৰে আজি মানে অহাকালি আহিছে আৰু মোৰ ঘটনা 2007 চনত ঘটনা হোৱাটো, সেইটো সময়ত মানে মোদী চৰকাৰে কি ক'ত আছিল আৰু আজি মোদীয়ে 3 বছৰ ধৰি আজি প্ৰধানমন্ত্ৰী মানে হেৰিত আছে। কিন্তু মোদীয়ে যিটো যেতিয়া তেখেতে মানে
মন্ত্রী যেতিয়া তেখেত প্রধানমন্ত্রী হয়েছিল তেতিয়া এটা ভাইসক মানে মিডিয়ার আগতে এটা মানে কইছিল যে বিটি বাঁচাও ওর বিটি পড়াও কিন্তু আজি মোদী সরকার মানে মুখ্যমন্ত্রী আজি বিজেপি সরকারের মুখ্যমন্ত্রী আজি এনে ধরনের নারীর প্রতি অপমান করাটো হেতি মই কেতিয়াও সহ্য করব নোৱাৰো তেখেতে কি বলি বিটি বাঁচাও আর বিটি পড়াও মানে শব্দটো তেখেতে কইছিলে আজি বিটিকে আজি অপমান করার নিচিনা করে আছে সোশ্যাল মিডিয়াত নাঙ্গা ফটোক দেখায় দেখায় মানে পলিটিক্সর মানে ফয়দা কামাই আছে এটু কোনো ধরনের মই সহ্য করব নোৱাৰো আমার অসমর নির্যাতিতা এগৰাকী ভগ্নীক যদি আদিত্যনাথ যোগী আদিত্যনাথ আৰু সাংসদ আর পি শর্মাই আকৌ এবাৰ নিৰ্যাতন চলালে আচলতে বিজেপি আৰু আৰ এছ এছে কিমান মিছা অপপ্ৰচাৰ চলাব পাৰে এই গোটেই ফেচবুক আপডেটটোৱে প্ৰমাণ কৰি দিলে কৈছে যে পশ্চিমবংগত মহিলাক নিৰ্যাতন কৰা হৈছে অথচ ফটো আপলোড কৰা হৈছে অসমৰ এগৰাকী আদিবাসী মহিলাৰ অসমৰ এটা ঘটনা ফটো আপলোড কৰি পশ্চিমবংগত মহিলাক নিৰ্যাতন কৰা হৈছে বুলি এজন মুখ্যমন্ত্ৰীয়ে অপপ্ৰচাৰ কৰাটোৱে প্ৰমাণ কৰিছে যে বিজেপি আর এস এস অপপ্রচারের কেনেকুৱা এটা ষড়যন্ত্র জড়িত হব পাৰে আদিত্যনাথ যোগীর ফেসবুকর আপলোডত প্রায় 30,000তকৈ অধিক এটা দিনের ভিতরতে যত প্রায় 80,000 ফলোয়ার্স আছে তেনেকুৱা এটা পেজত আজিরপরা 10 বছর আগত আদিবাসী সকলে তেওঁলোকক জনজাতি কৰিব লাগে বুলি যে আন্দোলন চলাইছিল তেতিয়া এটা বিক্ষিপ্ত ঘটনাত এগৰাকী আদিবাসী যুৱতীক উলংগ অৱস্থাত খেদি খেদি মারপিট কৰিছিল আৰু সেই দৃশ্যটো ওয়েস্ট বেংগলত কংগ্ৰেছৰ সভাত মোদী জিন্দাবাদ বিজেপি জিন্দাবাদ বুলি কোৱা কাৰণেই কংগ্রেস কর্মী সকলে এগৰাকী হিন্দু যুবতীক খেদি খেদি মরা বলে কই সেই আপলোডটা দিছে গোকাত মিছা কথা এটা কই সেই আপলোডত 10 বছর আগতে যেগৰাকী যুবতীয়ে তেওঁৰ সেই ঘটনাটো পাহৰিব চেষ্টা কৰিছে আৰু নতুনকৈ জীৱন আৰম্ভ কৰিছে সেই সময়ত এক গুরুত্বপূর্ণ পদবী ইউপির নিচিনা রাজ্যর মুখ্যমন্ত্রী আদিত্য যোগীনাথে তেও জড়িত থকা ফেসবুকর পেজর জড়িয়ে কি কারণত এই যুবতীগীক পুনর্বার নির্যাতন করা হল আমি কংগ্রেসে আজ প্রশ্ন করছো ফেসবুকের একটা ভয়া একাউন্টস সেই ভয়া একাউন্টসক কেন্দ্র করে বিতর্কর সৃষ্টি হয়েছে আর বিতর্কর দায়ী সাংসদ আর পি শর্মা দায়ী এখন দৈনিক কাকত যি কি নহোক সমগ্র বিষয়বস্তুর উপর আমি আলোচনা করবলে আমি দেখেছিল যে আদিবাসী ছাত্র সন্থা বা চাহ জনজাতি ছাত্র সন্থারপা যা 24 ঘণ্টার পূর্বে ব্যাপক প্রতিবাদ হয়েছিল দুজন নেতা আমার মাজে স্টুডিওত আছে আদিবাসী ছাত্র সন্থার সভাপতি প্রদীপ নাগ আর চাহ জনজাতি ছাত্র সন্থার সভাপতি পবন বেদিয়া আমার কংগ্রেসের আছে দুর্গা দাস বড়ো বিজেপির হয়ে আছে জয়ন্ত দাস আর নিরপেক্ষভাবে বিশ্লেষণ করবলে আমার আছে সংগ্রামী মঞ্চের ডক্টর নবনীল বড়া আমি আটাইকজনক স্বাগতম জানাইছো মই প্রদীপ নাগর ওর যাব বিচারিছো যে এইটো এটা ভুয়া একাউন্টস আছিল ইতিমধ্যে এই কথাটা প্রমাণিত হয়েছে বা আপনাদের অজ্ঞ হয়তো আপনাদের অজ্ঞ বলে নক কারণ সাংসদ আর পি শর্মার একটা ব্যক্তি অজ্ঞ আছিল এখন বহুল প্রচারিত দৈনিক কাকত এখন অজ্ঞ আছিল কিন্তু এটা ফেসবুকের একটা ভুয়া একাউন্টক একটা চিঞৰ বাখৰ করা হল আর এই চক্রবিলাক কোন আসলে কোনে আসলে এনে ধরনের একটা পরিস্থিতি সৃষ্টি করব বিচারিছে বলে ভাবে প্রদীপ নাগ সর্বপ্রথমে আমি সকলকে নমস্কার ইয়া পবল আদিবাসী স্টুডেন্ট অ্যাসোসিয়েশন অফ আসাম হয়ে পেলাই আমি ইয়াকে কব খুঁজো যেটু 13 তারিখের ঘটনা যেটু আমি ফেসবুকত চালো আমি 13 তারিখ 6:40 এই ফেসবুকত আমি দেখা পালো দেখা পড়ার লগে লগে আমার অল অসম বেসিসত আমার ইন্টেলেকচুয়াল বডি প্লাস আমার আদিবাসী তার প্লাস আমার সংগঠনের মাজত এটা আলোচনা হল তারপর চেক আউট করার পেছতেই ইফালে মিডিয়াত ওলাই গেল অলরেডি পেপারত তারপর আমার মাজত এটা চিন্তা হল যে যিজন মহিলাক 2007ত যেটু উলঙ্গ করিলে
তাক উলংঘ করা মানে টোটালি তার ক্যারেক্টারক বরবাদ করা হল, যি নেকি তাইক বুঝাই পড়াই তাক একটা ভাল একটা আটমসফিয়ার ক্রিয়েশন করে পেলায় তাক হোক তাইক আমি সেকেন্ড লাইফ জীবর কারণে আমি একটা ইনফ্লুয়েন্স দিছিল তাইক। আর আকো এবার ফেক অ্যাকাউন্ট হয় না রিয়েল অ্যাকাউন্ট হয় দ্যাটস ডাজন্ট ম্যাটার, কিন্তু এটা কথা হল সেই অ্যাকাউন্টর থ্রুয়ে যে সেই ব্যক্তিজনক যে আঘাত পেলাইছে তার রিস্ক শুনি লব। আজি যদি সেই লক্ষ্মী ওরাং যদি কিবা একটা কারণত যদি খেতে সুইসাইড করে দিয়ে তার রিস্ক কোনে লব, তার বার্ডেনটা কোনে লব, সেটা বিশেষ করে আমি চিন্তা করছো। যেহেতু আপনাদের যেটা প্রতিবাদ করেছিল আপনাদের নিশ্চয়ই ভাবিছিল এটা যোগী আদিত্যনাথের অ্যাকাউন্ট নহয় জানো? এটা তো আমি একদম ডেফিনেটলি ভাবিছো, কারণ যোগী আদিত্যনাথের ফটো আছে, লগতে এমান দিন হয়ে গেল যোগী যোগী আদিত্যনাথ কিয় একো রিয়েকশন করা নাই, কিয় ক্লিয়ারেন্স দিয়া নাই? মই বুঝছো, মই বুঝাম। টুগেদার্স বড়ো, আপনিও কালি প্রতিক্রিয়া প্রকাশ করেছিল, কিন্তু দেখা গেছে যে এটা ওলাইছে এটা ফেক অ্যাকাউন্ট এটা হয়। এটা প্রশ্নটো হয়েছে যে এনে ধরনের অ্যাকাউন্টস কোনে করব বিচার, এটা আটাইতকৈ ডাঙৰ কথা যে রাজ্যখনের এজন রেসপন্সিবল সাংসদ তেজপুর সমষ্টির সাংসদ আর পি শর্মায় এই ফেক অ্যাকাউন্টক শেয়ার করেছে, লগে সর্বসাধারণ ভাবিলে বাধ্য হব এজন সাংসদে নিশ্চয়ই উত্তর প্রদেশের মুখ্যমন্ত্রীর বক্তব্যকে শেয়ার করেছে। আপনি কি কব বিচার? কিছু সময় আগতে এই ফেক অ্যাকাউন্ট বলে যেহেতু প্রচার হয়েছে এই ক্ষেত্রে এটাও ক্লিয়ার হওয়া নাই, তার পুলিশে গ্রেপ্তার করেছে, তেও কি করেছে, হয়তো একটা ম্যানিপুলেশনও হব পারে, মই যেহেতু ইনভেস্টিগেশন শেষ হওয়া নাই, তেওঁর মুখেদি কোয়া বলে কইছে ইত্যাদি ইত্যাদি কথা, কিন্তু ফেক অ্যাকাউন্ট এই সমস্যাটো এতিয়া গোটেই পৃথিবী জুড়ি আরম্ভ হয়েছে সাইবার ক্রাইমর, সেই কারণে স্পেশিয়াল বিভিন্ন পুলিশ বিভাগতো প্রত্যেকতে স্পেশিয়াল ফোর্স গঠন করা হয়েছে, এক্সপার্ট তেওঁলোকে লওয়া আরম্ভ করেছে। এটা মূল কথাটো হয়েছে আজির দিনটো এই মুহূর্তটো প্রথম হল যখন বাতরি কাকতে প্রচার করেছে বহুলভাবে, ঠিক এখন রেসপন্সিবল বাতরি কাকত তেওঁলোকে সেইখন প্রচার করার আগতে চাওয়া উচিত আছিল, নিশ্চয় বাতরি কাকতক বিশ্বাস করে, টেলিভিশন চ্যানেলক মানুষে বিশ্বাস করে, আর সোশ্যাল মিডিয়াকে মানুষে বিশ্বাস করে। আমার যে বিশ্বাস মানুষের সেই বিশ্বাসটোর উপরত কোনোবাই ব্ল্যাকমেইল করেছে নাকি? মই আর পি শর্মা ডাঙরিয়ার কথা কালি কইছো যদিও আপনাদের দেখা নাই, মই আর পি শর্মাক কইছো তেও যদি শেয়ার করেছে আজি তেও রিপিট করেছে আকো, এইটো কংগ্রেস সরকারের দিনত হয়েছে। মই কইছো আর পি শর্মা ডাঙরিয়াক আজি আপনাদের টেলিভিশন চ্যানেলের জড়িয়ে আর পি শর্মা ডাঙরিয়া আপনি এগারী শিক্ষিত হাইকোর্টের উকিল, আপনি এমপি হওয়ার আগতে আপনি জানা উচিত সেইটো রাইজ আর সংগ্রামী সকলের মাজত একটা ক্লেশ হয়েছিল, কোনো সরকারের লগত ক্লেশ হওয়া নাই, আপনি পুনপেটাকে একটা সরকার এটা আর পি শর্মা ডাঙরিয়া আকো এসার্ট করেছে আজি, তেও রিপিট করেছে এসার্ট করেছে তেও যে এইটো কংগ্রেস সরকারের দিনত ঘটনা হয়েছিল, আকো তেও রিপিট করেছে যে এইটোত মই নিজকে ভুল বলি ভবা নাই। সমগ্র প্রক্রিয়াটো ঠিক আছে, ইতিমধ্যে ভুয়া একাউন্ট বলে প্রতিপন্ন হয়েছে আর পি শর্মার ভূমিকা আর এখন দৈনিক কাকতের ভূমিকা, স্বাভাবিকতে দুইটা গতি ক্ষমার অযোগ্য বিষয় এটা, কারণ তেওঁলোকৰ বাবে কালি দিনটো উত্তপ্ত হৈ পৰিল সমগ্র অসম। জয়ন্ত দাস, এতিয়া কথা হল যে চাওক আর পি শর্মা আমার দলের জ্যেষ্ঠ নেতা এজন, ইমান খপকৈ শেয়ার করে দিলে সেটা আপনাদের তেখেতক পুনপটিয়াকৈ প্রশ্ন করলে ভাল হয়, এইটো ভাল কথা হওয়া নাই, আর ভাল হওয়া নাই বলে কইলছো মই, যেহেতু নিজে এজন সাংসদ হয় এডভোকেট হয় তো চাই লব লাগিছিল, আর দ্বিতীয়তে এইটো একেবারে ভুয়া অ্যাকাউন্ট সেটা এস্টাবলিশ হয়েছে, আর লগতে মই কব বিচাৰিছো যে যেনেকা আপুনি এই বাতৰি কাকতখন নাও যিটো তেওঁলোকে পদক্ষেপ ললে সেনেকা পদক্ষেপ লওয়ার আগতে তেওঁলোকে ঠিক করে লব লাগিছিল যে এইটো ভুয়া অ্যাকাউন্ট হয় না নহয়, তার লগতে আকৌ আপোনালোকে এটা যেটো অখিল গগৈ এটো দেখালে গোটেই অসমখনৰ এজন দায়িত্বশীল নেতা হিসাবে যিটো রোল প্লে করব লাগিছিল সেইটো একেবারে করা নেদেখিল, তারপর মই কৈ আছো গৈ আছো তারপর যিটো সরকারের দিনত
আজি অসমৰ ইতিহাসত নোহোৱা নোপোজা এটা কথা, নারী নিগ্রহৰ ইয়াতকৈ দুঃখজনক আৰু লজ্জাজনক কথা, সেইজনৰ আজি মুখপত্র আজি ইয়াত বহি আছে যে তেওঁলোকৰ বৌদ্ধিক দৈন্যতা ইমান নাই যে এনেকুৱা এটা মুখ্যমন্ত্রীৰ পেজত দিব পাৰে নে নোৱাৰে তেওঁলোকে সেইখিনি চোৱাৰ ধৈর্য নাৰাখি কেৱল একেবাৰে এটা মানে গোটেই সমাজখনক বিপথে পৰিচালিত কৰিবৰ কাৰণে কেৱল ৰাজনীতি এটা কৰিব যে দৌৰাদৌৰি লগালে তাৰ দ্বাৰা কি লাভ হ'ল? কিন্তু আপোনালোকৰ সাংসদজনে মই কৈ আছো এতিয়া সেইকাৰণে কৈছোঁ যে মই প্ৰথমে কৈ লৈছোঁ, এতিয়া কথা হ'ল কি যে আপোনালোকে যিটো হৈ হাল্লা কৰিলে, আপোনালোকে একেবাৰে গোটেই অসমৰ পৰিৱেশটো একেবাৰে এনেকুৱা কৰিলে, ভাৰত তোলপাৰ লগাই দিলে, আপোনালোকেতো নিজৰ এইখিনিতো ৰাখিব লাগিছিল যে আপোনালোকে এইখিনি অলপ বিচাৰ কৰিব লাগিছিল। সেই বিচাৰখিনি নকৰাকৈ কোনোবা ৰাইজক বিভ্ৰান্ত কৰাৰ কাৰণে কিয় আপোনালোকে ৰাজনীতি কৰিলে? দুৰ্গাদাস বড়ো, মই এইকাৰণে ক'ব বিচাৰিছোঁ, যি আদিত্য যোগীনাথ যি চিফ মিনিষ্টাৰ আদিত্য যোগী ডাঙৰীয়াই মুছলমান মহিলাক কবৰৰ পৰা উঠাই আনি ৰেপ কৰিব লাগে বুলি ক'ব পাৰে, সেই আদিত্য যোগীনাথ মুখ্যমন্ত্ৰীজনৰ এটা পেজ যদি কোনোবাই মিছ ইউজ কৰে আপুনি এতিয়া এই মাত্ৰ কোৱা কথাকাৰৰ এই মাত্ৰ ৰাইজৰ ওচৰত প্ৰমাণ দিয়কচোন যে যোগী আদিত্যনাথে কোনদিনাখন মুছলমানৰ মহিলা কবৰৰ পৰা উঠানি ৰেপ কৰিব লাগে বুলি কৈছে। এনেকুৱা ধৰণৰ বিভ্ৰান্তিমূলক কথা কৈ সমাজক বিৰোধীৰ যিটো কেৰেক্টাৰ যিটো চৰিত্ৰ যুগাত্মক আপোনালোকে সেইটো ৰাজনীতিৰ পৰা আঁতৰি যায় কেৱল বোকা পানী ছটিয়াই এটা এই মুহূৰ্তত গোটেই ভাৰতবৰ্ষত ধ্বংসাত্মক পৱন বেদিয়া যে কালি আপোনালোকে আন্দোলনৰ কাৰ্যসূচী ল'লে, আপোনালোকৰ জনগোষ্ঠীৰ মাজত প্ৰতিবাদ হ'ল, স্বাভাৱিকতে প্ৰতিবাদ হ'ব, মিছা বাতৰি এটা যদি কোনোবা মুখ্যমন্ত্ৰীয়ে সম্প্ৰচাৰ কৰিছে বুলি এতিয়া প্ৰমাণিত হৈছে এইটো মুখ্যমন্ত্ৰী ভুৱা একাউণ্টছৰ, কিন্তু মোৰ সেইটো ডাঙৰ প্ৰশ্ন নহয়। মোৰ প্ৰশ্নটো হ'ল যে সেই ভুৱা একাউণ্টছটো দিয়াৰ বাবে আৰ পি শৰ্মা সমানে দায়ী এখন বাতৰি কাকতো সেই দুখৰ যদি নকৰিলে হয়তো আপোনালোকৰ এইটো দৃষ্টিগোচৰ নহ'লহেঁতেন। নিশ্চয় সকলোকে আজিৰ এই মজিয়াৰ পৰা স্বাগতম জনাইছোঁ। যিটো বিতৰ্কৰ বিষয় আহিলে লক্ষ্মী ওৰাঙক লৈ, প্ৰথম কথা হ'ল 2007 চনত এগৰাকী অসমীয়া আদিবাসী মহিলাক নিৰ্যাতন চলোৱা হ'ল আৰু এই গোটেই ঘটনাটোত এটা আবেগ জড়িত হৈ আছে, এটা জনগোষ্ঠী এটা আদিবাসী জনগোষ্ঠী চাহ জনগোষ্ঠীৰ আবেগ জড়িত হৈ আছে আৰু পুনৰবাৰ দ্বিতীয়বাৰৰ কাৰণে যিহেতু তাক নিৰ্যাতন কৰিব লগা যিটো ঘটনা আজি উপক্ৰম হৈছে তাক আমি অসম স্বাধীনতা ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু যি পক্ষই তাইক পুনৰবাৰ নিৰ্যাতন কৰিবৰ কাৰণে আগবাঢ়িছে তেওঁলোককো আমি সকীয়াই দিব বিচাৰিছোঁ আজিৰ তাৰিখত। প্ৰথম কথা হ'ল আজি যোগীনাথৰ যিটো ফেক একাউণ্ট ওলাইছে বুলি আমি ইতিমধ্যে গম পাইছোঁ, ইতিমধ্যে সেই একাউণ্টটো যে যোগীনাথৰ হয় বা নহয় সেই কথাটো আমি এতিয়ালৈকে স্পষ্ট হোৱা নাই। আমি ধাৰণাহে কৈছোঁ এইটো এটা ফেক একাউণ্ট হয়, কিন্তু মোৰ প্ৰশ্ন এইটোৱে হ'ল এজন মুখ্যমন্ত্ৰী, এজন ইমান সন্মানীয় পদত থকা এজন মুখ্যমন্ত্ৰীৰ একাউণ্ট কোনোবাই চলাই থাকিব আৰু তেওঁ মনে মনে বহি থাকিব? এইটো এটা নিশ্চয় এটা দুৰ্ভাগ্যৰ কথা। গতিকে অতি শীঘ্ৰে তেওঁ এই ফেক একাউণ্টটো যিজনে চলাইছিলে তাৰ বিৰুদ্ধে তেওঁ ব্যৱস্থা গ্ৰহণ একচুৱেলি কৰিব লাগিছিলে। সেইটো কিয় কৰা নাই সেইটো কাৰণেহে একচুৱেলি আমি যোগীনাথকো আমি দায়ী এক প্ৰকাৰে আজি ক'ব বিচাৰিছোঁ। আৰু দ্বিতীয় কথাটো হ'ল আজি যি মিডিয়াই আজি এখন দৈনিক পেপাৰ আজি প্ৰকাশ কৰিলে, তাৰপিছত আৰ পি শৰ্মাও যিটো তেওঁ শ্বেয়াৰ কৰিলে এইটো সাংঘাতিক ধৰণৰ তেওঁ ভুল কৰিছে। তাৰ আগতে চালি জাৰি চোৱাৰ প্ৰয়োজন আছিলে, এটা ইনভেষ্টিগেশ্যন কৰাৰ প্ৰয়োজন আছিলে যে একচুৱেলি একাউণ্টটো ফেক হয় নে সত্য হয়, এইটো ইনভেষ্টিগেশ্যন কৰাৰ পিছতহে পাব্লিচিটি কৰাৰ প্ৰয়োজন আছিলে। কিন্তু আমি সেইটো নেদেখিলোঁ আৰু এই আবেগটো কিয় ব্যৱহাৰ কৰা হৈছে? নিজৰ স্বাৰ্থ লাভালাভ কৰিবৰ কাৰণে এই আবেগটো কিয় তেওঁলোকে ব্যৱহাৰ কৰিছে? আৰু এইটো আজিৰ ঘটনা নহয়, বাৰে বাৰে অসমত বা অসমৰ বাহিৰতো যদি কিবা সংঘৰ্ষ হয় সদায়
এই লক্ষ্মী ওৰাঙৰ এই ফটো আৰু এই ইনচিডেণ্টটো সদায় ব্যৱহাৰ কৰা হয়। সেইটো কাৰণে ব্যৱহাৰ কৰা গোষ্ঠীক আমি সকীয়াই দিব বিচাৰিছোঁ দ্বিতীয়বাৰ, যাতে তেওঁলোকে পুনৰবাৰ এনেধৰণৰ কাৰ্য কেতিয়াও কৰি লক্ষ্মী ওৰাঙক যাতে পুনৰবাৰ নিৰ্যাতিত নকৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। ডক্টৰ নমনীল বৰুৱা, যে আজি অসম আৰক্ষীৰ ফালৰ পৰা পল্লৱ ভট্টাচাৰ্যই কৈছে যে এটা গোচৰ ৰুজু কৰা হৈছে, চাইবাৰ ক্ৰাইমক দায়িত্ব দিয়া হৈছে, তেওঁলোকে উত্তৰ প্ৰদেশ আৰক্ষীৰ লগত কথা পাতিছে, উত্তৰ প্ৰদেশ আৰক্ষীয়ে এইটো ফেক একাউণ্ট বুলি জনাইছে, কিছু সময়ৰ আগতে খবৰ আহিছে যে এই ঘটনা সময়ত কাৰোবাক গ্ৰেপ্তাৰ কৰা হৈছে, সেইবোৰ বেলেগ কথা। অসম আৰক্ষীৰ আজি আন এক প্ৰধান কৰ্তব্য আছিল নেকি, আৰ পি শৰ্মাৰ যিখন বাতৰি কাকতত এই বাতৰিটো প্ৰকাশ পাইছিল, তেওঁলোকৰ বিৰুদ্ধে সমান এটা গোচৰ ৰুজু কৰাটো? এই অসম আৰক্ষীৰ এটা কথা কচা নিমিচা ক'ব নোৱাৰোঁ, মই খালী খবৰ কাগজত পঢ়িছোঁহে যে এজন থানাত এজন ইনচাৰ্জক যেতিয়া এফ আই আৰ লজ কৰিব যাওঁতে তেওঁ ক'লে যে এইটো হাই প্ৰফাইল কেছ, মই এফ আই আৰ ল'ব নোৱাৰোঁ, সেইটো আইন বিৰুদ্ধ কথা, সেইটো যদি হৈছে সেই অচিজনক আৰক্ষী প্ৰধানে তেওঁক জবাবদিহি কৰিব লাগে, কাৰণ তেনেকুৱা কোনো কথা নাই যে হাই প্ৰফাইল কেছ এজন অচিয়ে এফ আই আৰ ল'ব নোৱাৰে, প্ৰথম কথা। দ্বিতীয় কথা, এনেকুৱা যেতিয়া ঘটনা ঘটিছে যিটো ছ'চিয়েল মিডিয়াৰ পৰা হৈ পেলাই এক বিশেষ জনগোষ্ঠী যিটো শিক্ষা দীক্ষাৰ ফালৰ পৰা আৰু অৰ্থনৈতিক ফালৰ পৰা অলপ পিছপৰা আৰু সেইকাৰণে আৱেগত অলপ স্পৰ্শকাতৰ, তাতে এতিয়া বৰ্তমান চাহ বাগিচাবিলাকত অলপ দৰমহা পাতিৰো খেলিমেলি হৈ আছে, সেইকাৰণে অলপ আৱেগপ্ৰৱণ হৈ আছে। এনে ক্ষেত্ৰত যথেষ্ট সাৱধান হ'ব লাগিছিল অসম আৰক্ষী এইটো ক্ষেত্ৰত, আৰু ইয়াত কোনো ডাঙৰ সৰু নাই। যদি বিজেপিয়ে ৰঙালাইট নাইকিয়া কৰিব পাৰিছে, অকল ৰঙালাইটটোৱে নহয়, ৰঙালাইট কালচাৰটো নাইকিয়া কৰিব লাগিব, আৰু এজন বিশিষ্ট হাইকোৰ্টৰ তেখেত এডভকেট আছিল, তেখেতে আইন বুজি নাপায় বুলি ক'লে আমি বিশ্বাস নকৰিম, এনেকুৱা ধৰণৰ কাম কিছুমান কৰিছে। আৰু নিউজ পেপাৰ, কোনখন নিউজ পেপাৰ মই এতিয়ালৈকে নাজানো, যিখনেই হওক নিউজ পেপাৰ, একো ভেৰিফাই নকৰাকৈ সম্পূৰ্ণ দায়িত্ব জ্ঞানহীনতাৰ পৰিচয় দিছে। মই ভাবোঁ অসম আৰক্ষীয়ে দুইখনৰে দুইটা মানে সাংসদজন আৰু এই নিউজ পেপাৰখনৰ যোন জড়িত যিজন জড়িত তেওঁলোকক অচিৰেই প্ৰশ্ন কৰিব লাগে যে কিয় এনেকুৱা এটা কাম কৰিছে যিটোত অসমখন অন্ততঃ যিটো উজনি অসম জ্বলি যোৱাৰ এটা ভয় আছিল, ভাগ্যে যেনিবা তেনেকুৱা নহ'ল। মই তেওঁলোকক যিকেইজন ছাত্ৰ ইয়াৰ নেতা আছে, সেই জনগোষ্ঠীয় নেতা, তেওঁলোকক মই ধন্যবাদ দিছোঁ যে তেওঁলোকে সেইটো এটা নিয়ন্ত্ৰণ কৰি ৰাখিছে যে গোটেই উজনি অসম জ্বলি নগ'ল এনেকুৱা ধৰণৰ কথা। মই আৰু অলপ ক'ব খুজিছোঁ যে ছ'চিয়েল মিডিয়াৰ অপব্যৱহাৰ যিটো হৈছে তাৰ কাৰণে এইবিলাক হৈছে, যে সদায় একচাম আজিকালি ৰাজনৈতিক দলবিলাকৰ এটা ছ'চিয়েল মিডিয়া উইং থাকে যিটোৱে অপজিট পাৰ্টিৰ নেতাজনক মানে হেয় কৰিবলৈ কিছুমান জ'কছ কিছুমান এনেকুৱা ধৰণৰ কৰি থাকে, যাৰ ফলশ্ৰুতি এইটো হৈছে, য'ত সমাজৰ মাজত নিজৰ যিটো চিন্তাধাৰা সেইটো বঢ়াবলৈ অকল বিজেপি নহয় সকলো দলৰে এইটো কথা যে এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰে, এইটো হৈছে অপব্যৱহাৰ। আৰু দ্বিতীয় অপব্যৱহাৰ হৈছে এইটো পঢ়ি পেলাই বা শ্বেয়াৰ কৰি পেলাই সমাজত উত্তেজনা বঢ়োৱা, এইটোত যিটো আজি লক্ষ্মী ওৰাঙৰ কথা কৈছে যে লক্ষ্মী ওৰাঙক মহিলা হিচাপে এটা অপব্যৱহাৰ কৰিছে, তেওঁ সন্মানৰ কথা ভবা নাই। ঠিক একেটা ঘটনা অৰ্ণমাই বৰাৰ ক্ষেত্ৰতো হৈছিল, অৰ্ণমাই বৰাৰ যিটো যৌন নিৰ্যাতন হৈছিল সেইটোত এটা ধৰ্মৰ ওপৰত প্ৰশ্ন তোলা হৈছিল। এনেকুৱা ধৰণৰ কামবিলাকৰ পৰা সকলো সামাজিক দায়িত্ববোধ থকা মানুহে কিন্তু এইটোৰ পৰা বিৰত থকাটো উচিত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যিটো সময়ত ডিজিটেল ইণ্ডিয়াৰ কথা কৈছে, প্ৰধানমন্ত্ৰী মোদীয়ে যেতিয়া প্ৰতিজন বিজেপি কৰ্মীক ছ'চিয়েল নেটৱৰ্কিং ছাইটৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হ'বলৈ কৈছে, সেইটো সময়ত এজন সাংসদে ছ'চিয়েল নেটৱৰ্কিং ছাইটৰ সৈতে ওতঃপ্ৰোত হৈ এনেধৰণৰ অপপ্ৰচাৰক শ্বেয়াৰ কৰাটো কেতিয়াও স্বাভাৱিকতে গ্ৰহণযোগ্য হ'ব নোৱাৰে। তাৎপৰ্যপূৰ্ণ কথা যে আজিৰ পৰা 7 বছৰ আগতে এনে ঘটনাৰ মুখামুখি হৈছিলোঁ মই নিজেই, মোৰ নিজৰ এটা ফেচবুক একাউণ্টত কোনোবাই ভুৱা একাউণ্ট খুলি মিছা পোষ্ট কৰি দিছিল, যাক লৈ সমগ্ৰ অসম জুৰি বিতৰ্কৰ সৃষ্টি হৈ অসম বন্ধৰ সৃষ্টি হৈছিল। আজি 7 বছৰৰ পিছতো একেধৰণৰ ঘটনা এইখন অসমত ঘটিত হৈ থকাৰ ঘটনাই কি কথা যে আমি ছ'চিয়েল নেটৱৰ্কিং ছাইটক এতিয়াও বুজি পোৱা নাই নেকি? আমি বিতংভাৱে পাতিম, কিন্তু এইখিনি ল'ম এটা সৰু বাণিজ্যিক বিৰতি।